অতি শেহতীয়াভাৱে মুম্বাইত যি বি এম চিয়ে আচলতে তাৰ যিকোনো দোকান বজাৰ বা অফিচ কাছাৰীত আচলতে তেওঁলোকৰ যি স্থানীয় তেওঁলোকৰ যি আত্মাৰ ভাষা মাৰাঠী ভাষা প্ৰথমতে আচলতে লিখাৰ চাইনবোৰ্ডসমূহত মাৰাঠী ভাষা লিখাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাক আমি পৰিষদৰ তৰফৰ পৰা আমি আদৰণি জনাইছোঁ। আৰু আমি এই ক্ষেত্ৰত আমি আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ, যিহেতু আমাৰ ভাষা জননী অসমীয়া ভাষা, আমাৰ মাতৃভাষা, গতিকে সমগ্ৰ অসমৰো প্ৰতিখন দোকান বজাৰ বা কোৰ্ট কাছাৰী হওক বা অফিচত যে প্ৰথমতে চাইনবোৰ্ডসমূহত অসমীয়া ভাষা লিখিব লাগে আৰু অসমীয়া ভাষাৰ লিখাৰ পিছত আচলতে যি আন আন ভাষাবিলাক আছে আন আন ভাষাবিলাক আচলতে প্ৰচলন হোৱাটো আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এইটো আচলতে কামনা কৰোঁ। কিন্তু ইয়াৰ যোগেদি এটা কথা স্পষ্ট হয় যে জাতিৰ প্ৰতি যিটো মানুহৰ চেণ্টিমেণ্ট, যিটো আৱেগ, এই আৱেগটো কেতিয়া আহে? আমি যেতিয়া নিজৰ অসমীয়া ভাষাটোকে আচলতে গুৰুত্ব প্ৰদান নকৰোঁ তেতিয়া কিন্তু জাতিৰ প্ৰতি এই যিটো ভাষাৰ প্ৰতি যিটো মৰম, যিটো টান, সেই টানটো আচলতে নাহে। গতিকে আমি আহ্বান জনাইছোঁ যে প্ৰতিখন দোকান বজাৰ প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী বা অফিচ কাছাৰী স্বত্বাধিকাৰীসকলে প্ৰথমতে অসমীয়া ভাষাটো লিখি পিছত তেখেতসকলৰ যি ভাষা আছে, হিন্দীয়ে হওক, ইংৰাজী হওক বা আন ভাষা আচলতে লিখাত কোনো আপত্তি নাথাকে, কিন্তু প্ৰথমতে অসমীয়া ভাষাটো লিখি মানে ভাষাটোক সন্মান কৰাৰ লগতে নিজৰ জাতীয় চেতনাটোক ঘূৰাই আনিবলৈ চিন্তা চৰ্চা কৰিব লাগে। যেনেধৰণে মাৰাঠীবিলাকে কৰিছে, যেনেধৰণে মুম্বাই বি এম চিয়ে এইটোৰ ওপৰত নিষেধাজ্ঞা জাৰি কৰিছে, তেনেধৰণে আচলতে অসম চৰকাৰেও ইয়াৰ ওপৰত নিষেধাজ্ঞা জাৰি কৰি পেলাই প্ৰত্যেকখন দোকান বজাৰত আচলতে প্ৰথমতে অসমীয়া ভাষা লিখাৰ চিন্তা চৰ্চা কৰি এক নিৰ্দেশনা প্ৰেৰণ কৰিব লাগে বুলি আমি আহ্বান জনাইছোঁ। ধন্যবাদ।